এয়া ফ্ৰেণ্ডছ দেখিছে মই ব্ৰেড চপ বনাবৰ কাৰণে পাঁচটা কণী লৈছোঁ। এটা গাজৰ, এটা আলু, দুটা পিঁয়াজ, এটা জলকীয়া আৰু এইফালে মই ছখন ব্ৰেড লৈছোঁ। এয়া দেখিছে তিনিখন, এইফালে তিনিখন ছখন ব্ৰেড। এইকেইখন মই বাটাৰেদি প্ৰথমতে ভাজি ল'ম। এয়া বাটাৰখিনি মই উলিয়াই ৰাখিছোঁ আৰু এয়া হৈছে চচ। এইখিনি দিয়ে মই ব্ৰেড চপ এতিয়া বনাম। তেতিয়াহ'লে চাই থাকক। গাজৰ, আলু, পিঁয়াজ আৰু কেঁচা জলকীয়া এইখিনি মই চপাৰত চপ কৰি ল'ম। আৰু এতিয়া মই কণী পাঁচটা এনেকৈ ভাঙি ল'লোঁ। এয়া দেখিছে মই কণীখিনি ফেটি লৈছোঁ আৰু ইয়াতে মই নিমখ হালধিৰ লগতে জিৰা, ধনিয়া, মিট মছলা, চিকেন মছলা, ৰেড চিলি পাউডাৰ আৰু ধনিয়া গোটেইখিনি অলপ অলপকৈ দিছোঁ গুড়ি মছলা। আপোনালোকে যদি গুড়ি মছলাখিনি স্কিপ কৰিব বিচাৰে কৰিব পাৰে, একো নাই, তেনেকৈও ভাল লাগে দিলেও। এতিয়া গোটেইখিনি চব্জি মই চপাৰত চপ কৰি ল'ম। প্ৰথমতে মই পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি কৰি লৈছোঁ আৰু বাকীখিনি গাজৰ আৰু আলু মই একদম পাতল পাতলকৈ কাটি লৈছোঁ। চপাৰত আচলতে পাতল পাতলকৈ কাটি ল'লে বস্তুখিনি ধুনীয়া সোনকালে হৈ যায়। আৰু এয়া দেখিছে পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি মোৰ একদম হৈ গ'ল। চপাৰত আচলতে দিলে এটা বস্তু ভাল হয়, একদম সৰু সৰু হৈ যায় বস্তুখিনি, মানে মিলাই ল'বলৈ ভাল লাগে, অমলেটতো ভাল লাগে এনেকৈ কৰিলে। আৰু এতিয়া পিঁয়াজখিনি মই কণীখিনিত ঢালি দিছোঁ আৰু এতিয়া গাজৰ আৰু আলুখিনিও পিঁয়াজ আৰু জলকীয়াৰ দৰে একেদৰে চপাৰত মই চপ কৰি লৈছোঁ। এয়া চাওক কিমান সৰু সৰুকৈ হৈছে, দেখিবলৈ ধুনীয়া হৈছে নহয়নে? আৰু এইখিনিও মই ধুনীয়াকৈ কণীৰ লগত মিলাই ল'ম। আৰু এয়া দেখিছে মই গাজৰ, পিঁয়াজ, জলকীয়া, আলু গোটেইখিনি মই ধুনীয়াকৈ মিলাই লৈছোঁ। আপোনালোকে আলু স্কিপ কৰিব পাৰে, আলু দিলে মানে ব্ৰেডৰ কাৰণে অলপমান দিগদাৰ হয়, মানে বহুত নৰম হৈ যায়। মই প্ৰথমবাৰ দিছোঁ, মই অলপমান অসুবিধা পাইছোঁ, তাৰ কাৰণে আপোনালোকক কৈ দিলোঁ। আৰু এতিয়া মই ব্ৰেডকেইখনত দেখিছে মই বাটাৰ লগাই আছোঁ, দুয়ো ছাইডে ধুনীয়াকৈ বাটাৰ লগাই ল'ম মই ছখন ব্ৰেডত। আৰু বাটাৰখিনি ব্ৰেডত ধুনীয়াকৈ লগালে খাই বহুতে ভাল লাগে। ভজাৰ সময়ত একদম ব্ৰেডৰ ভিতৰলৈকে বাটাৰখিনি সোমোৱাই যায়। এনে তেল দিলে বা ৰিফাইন দিলে পটককৈ শুহি লয়, এটা ছাইডত লাগি লয়, কিন্তু বাটাৰটো এনেকৈ লগাই ল'লে ভজাৰ সময়ত খুবেই ভাল লাগে। আৰু প্ৰথমতে এয়া দেখিছে মই ব্ৰেডকেইখন সেকি লৈছোঁ, বাটাৰ লগোৱাই আছে যিহেতুকে, আৰু মই বাটাৰ দিয়া নাই। আচলতে মই যি বনাই আছোঁ ইয়াতে ব্ৰেডকেইখন প্ৰথমতে সেকি নল'লেও কোনো অসুবিধা নাই, নেসেকাকৈও আমি কৰিব পাৰোঁ। কিন্তু মোৰ ব্ৰেড মানে দুদিনমান হৈছে তথা সেইকাৰণে আৰু অলপমান ভাল নালাগে, তাকে মই প্ৰথমতে সেকি লৈছোঁ। আৰু এয়া দেখিছে মোৰ সেকি লোৱা হৈ গ'ল। আৰু এনেকৈ মই বাকীকেইখন ব্ৰেডো দেখুৱা ধৰণে সেকি ল'ম। আৰু এয়া দেখিছে মোৰ বাকী থকা ব্ৰেডকেইখনো সেকি লোৱা হৈয়ে গ'ল, ধুনীয়া এটা কালাৰ আহিছে দেখিছে। আৰু এতিয়া মই নেক্সট ষ্টেপ কি কৰোঁ আহকচোন চাওক। আৰু এইখিনি মই টমেট' চচ উলিয়াই ৰাখিছোঁ বাটিত। প্ৰথমতে মই ব্ৰেডৰ ওপৰত চচখিনি লগাই লৈছোঁ। এয়া দেখিছে যিহেতু মই ব্ৰেডকেইখন বাটাৰ দি সেকি লৈছোঁ, সেইকাৰণে মই প্ৰথমতে আৰু বাটাৰ লগোৱা নাই। আৰু আপোনালোকে যদি ব্ৰেডকেইখন সেকি নলয় তেতিয়াহ'লে আপোনালোকে প্ৰথমতে বাটাৰখিনি লগাই ল'ব, তাৰ ওপৰত এনেকৈ চচ লগাই ল'ব। আৰু এয়া দেখিছে মই দুখন ব্ৰেডত চচ লগাই এনেকৈ এখনৰ ওপৰত এখন জাপি দিছোঁ। আৰু এটা বস্তু মই দেখুওৱা নহ'ল, মই টমেট' চচৰ লগত অলপমান মেয়নিজ লক কৰি লৈছোঁ। মেয়নিজ লক কৰি লোৱাৰ সময়ত মোৰ কেমেৰাটো অফ হৈ থাকিল, তাকে দেখুওৱা নহ'ল। এতিয়া মই টাৱা এখন গৰম হ'বলৈ দি অলপমান মিঠাতেল দিছোঁ, তেলখিনি দিয়াৰ সময়ত কেমেৰা অফ হৈ আছিল, দেখুৱাব নোৱাৰিলোঁ। আৰু এতিয়া মই কণীখিনি দেখিছে টাৱাখনৰ ওপৰত এনেকৈ খুৰুৱাই চাৰিওফালে এনেকৈ মেলি দিছোঁ। আৰু কণীৰ ভিতৰৰ ছাইডটো যেতিয়ালৈকে কেঁচা কেঁচা থাকে সেইখিনি সময়তে
ব্ৰেড দুখন দিব লাগে। বেছি শুকুৱাই গ'লে কিন্তু এক ব্ৰেড মই যিটো পদ্ধতিত বনাই আছোঁ ভাল নহয়। আৰু এতিয়া দেখিছে মই চাৰিওফালৰ পৰা কণীখিনি আনি মই ব্ৰেডখন ঢাকি দিছোঁ। এয়া দেখিছে বহুত খাবলৈ বহুতে সোৱাদ লগা হয় এনেকৈ। এয়া দেখিছে দেখিবলৈ ইমান ধুনীয়া হৈছে। আৰু এতিয়া মই ব্ৰেডখন দুয়ো ছাইড ধুনীয়াকৈ 2-3 মিনিটৰ কাৰণে ল' ফ্লেমত ভাজি ল'ম। কাৰণ কণীখিনি যিহেতু অলপমান ভিতৰৰ ফালে কেঁচা থাকোঁতে মই ব্ৰেডখন দিছোঁ, সেইকাৰণে অলপ সময় ধুনীয়াকৈ ভাজি ল'ব লাগে। আৰু যিকোনো বস্তুৱে ভালকৈ ভাজ নাখালে খাই ভাল নালাগে। অলপমান মই কালাৰ অহালৈকে এনেকৈ ভাজি ল'ম। আৰু ভিতৰৰ ফালে যিহেতু বাটাৰ লগোৱাই আছে গতিকে পোৰাৰ কোনো চান্স নাই। আৰু এয়া দেখিছে মোৰ হৈয়ে গৈছে, দেখিবলৈ কিমান ধুনীয়া লগা হৈছে। আৰু আপোনালোকে এনেকৈ বনাই খাইছে যদি নিশ্চয় গম পায়। আৰু যিসকলে খোৱা নাই তেওঁলোকে এনেকৈ বনাই চাব, বহুতেই ভাল লগা হয়। এইখন মই এনেকৈ থৈ দিলোঁ। মই আৰু এখন বনাই দেখুৱাম, এইটো মই বেলেগ পদ্ধতিত দেখুৱাম। মানে প্ৰথমৰখিনি ছেম প্ৰচেছ, কণীখিনি মই এনেকৈ বহলাই দিছোঁ দেখিছে। আৰু ছেম মই ব্ৰেড দুখনো আগৰ ব্ৰেডৰ দৰেই দি লৈছোঁ, এয়া দেখিছে। আৰু চাৰিওফালৰ পৰা মই কণীখিনি আনি ব্ৰেডকেইখন ঢাকি দিলোঁ, ছেম আগৰ দৰে হৈছে। ইয়াতে মই লাষ্টত কি কৰিছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো, তেতিয়াহ'লে দেখিবলৈ পাব। আৰু এতিয়া আগৰখনৰ দৰে ছেম পদ্ধতিত মই 2-3 মিনিটৰ কাৰণে ধুনীয়াকৈ ভাজি ল'ম। আচলতে এনেকৈ বনাই দিলে সৰু ল'ৰা ছোৱালীও খাই বহুতে ভাল পায়। আৰু যিহেতু চব্জি দিয়া হৈছে হেল্ডিও হয়, বহুতে চব্জি খাব, বহুত ল'ৰা ছোৱালীয়ে চব্জি খাব নোখোজে, এনেকৈ বনাই দিলে খাই সোৱাদো পাব, হেল্ডিও হয়। এতিয়া আপোনালোকৰ যদি ভাল লাগি আছে লাইক এটা কৰি দিব। আৰু ইয়াত দেখিছে মোৰ দুয়ো ছাইড ধুনীয়াকৈ ভাজি লোৱা হৈ গ'ল। এতিয়া মই লাষ্টত কিবা এটা কৰিম বুলি কৈছিলোঁ, ইয়াত দেখিছে এইখন মই এনেকৈ গৰমতে কাটি লৈছোঁ দুয়ো ছাইড। আৰু ঠাণ্ডা হোৱাৰ পিছত নমোৱাৰ পিছতো কাটি ল'ব পাৰি, কিন্তু মই ইয়াতে কাটি লৈছোঁ। আৰু এয়া দেখিছে আপোনালোকে ভিতৰৰ ছাইডটো লেয়াৰৰ দৰে ধুনীয়া দেখা গৈছে। আৰু এনেও দেখিবলৈ বহুত ধুনীয়া হৈছে দেখিছে, আৰু লেয়াৰটো ইমান ধুনীয়াকৈ দেখা গৈছে। দুখন ব্ৰেড ভিতৰত চচ আছে, গতিকে আপোনালোকে ট্ৰাই কৰিব। আৰু যিহেতু মই ব্ৰেডখন কাটি লৈছোঁ সেইকাৰণে মই আৰু 1-2 মিনিট এনেকৈ দেখুওৱা ধৰণে অলপ সময় ভাজি লৈছোঁ। যদি ভিতৰৰ ফালে কেঁচা কেঁচা কিবা ভাপ থাকে সেইখিনি যাতে ধুনীয়াকৈ ভাজ খাই যায়। আৰু এয়া দেখিছে মোৰ একদম ৰেডি হ'ল। আৰু এয়া দেখিছে একদম খাব পৰাকৈ ৰেডি হৈছে এক ব্ৰেড বা ব্ৰেড চপ। আপোনালোকৰ যি মন যায় ক'ব পাৰে। আৰু লগতে লৈছোঁ টমেটো চচ আৰু মেয়নিজ। আৰু দেখিছে দেখিবলৈ কিমান ধুনীয়া লগা হৈছে, আৰু যিমানে ধুনীয়া হৈছে খাবলৈ কিন্তু সিমানে টেষ্টি হৈছে। তেতিয়া ৰেচিপিটো আপোনালোকৰ কেনে লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ আহিছোঁ, বাই বাই, টেক কেয়াৰ।